নমস্কাৰ, বম্পিছ কুশ্চনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ হাতীবৰ কেইযোৰমান মেখেলা চাদৰ, আৰু এইযোৰ হৈছে এযোৰ মেখেলা চাদৰ পদ্মিনী সূতাৰ, আৰু ইয়াৰে এইখন মেখেলাখন, আৰু লগতে ইয়াৰ চাদৰখনো আছে ইয়াৰে, আৰু ইয়াৰে চাদৰখন এইখন একেবাৰে বেলেগ ডিজাইন চাই যাব, আৰু ইয়াৰে এইখন মেখেলাখন, আৰু এইখন এখন এক্সট্ৰা বেলেগ এযোৰ মেখেলা চাদৰ। ইয়াৰে ডিজাইনটো চাই নিশ্চয় ধৰিব পাৰিছে এইখন চাদৰখন। ইয়াতে মই মাজত গোটেনাখিনি দি দিছোঁ, আৰু ইয়াৰে এইখন ইয়াৰে মেখেলাখন। যিসকলে মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে, প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে ভিডিঅ'সমূহ যদি চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এবাৰ জনাইছোঁ, প্লিজ কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে প্লিজ কমেণ্ট বক্সত লিখি জনাব। এনেকুৱাকৈ দেখুৱালোঁ, আৰু এবাৰ আপোনালোকক ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ মোৰ চেনেলটো কেনে পাই জনাব। লগতে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিসকলে প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এযোৰ হৈছে পদ্মিনী সূতাৰ। ইয়াতো মই বেলেগ ধৰণে অকণমান ডিজাইন কৰিছোঁ, আপোনালোকে চাই কেনে পাই ডিজাইনসমূহ জনাব, আৰু লগতে মোৰ কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে জনাব। ভিডিঅ'সমূহৰ দ্বাৰাহে মই জানিব পাৰিম তেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে বিচাৰে, আৰু ডিজাইনসমূহ প্লিজ কেনে পাই জনাই দিলে মোৰো ভাল লাগিব। ধন্যবাদ আছিলোঁ।